Борохун, борохун. Э тупи ду тупи поре, э дхани хоре, маghore мегали бора ханда. Эя же най тархе, хука хуки мат. Буари пахи, оха, хахире мажот. Эти, эти хун, боро хун, боро хун. Бхот дилов ганту хуни сю, ваттам мода лаги сю. Ама соччоди тхере ганту бхот бхал пая ко, хету кане ганту гай дису. Хотя, একদম ঠিক সময় ঠিক গানটো গাইছো। আসলে কথাটো কি জানানে, ঠান্ডা কালি অহাৰ লগে লগে নহয়, ধূলিটো ইমান বেছি বাঢ়ি যায় নহয়, এজাক বৰষুণ লাগে, সেই বৰষুণ যাতে একদম ধূলিটো কমাই দিব। আসলে কথাটো এইটো নহয়, কথাটো বেলেগ ধৰণৰ। মানুহৰ যোনটো মনটো আছে নহয়, মনটো বহুত বেছিকৈ অস্থিৰ, গম পাইছে নাই? মানুহে কেতিয়াও মানে এটা বস্তুত সন্তুষ্ট হ'বই নোৱাৰে। সেইটো কাৰণে যেতিয়া গৰম কালিটো আহে নহয়, ইমান বেছিকৈ গৰম হৈ যায় নহয়, গৰম হৈ যোৱাৰ লগে লগে মানুহে ইমান বেছিকৈ গৰম লাগিছে নহয়, একদম ঘাম চাম ওলাই কিবা কিবি লাগি গৈছে যে, ইমান গেলা গৰম পৰিছে নহয়, এই বৰষুণটো কেতিয়া আহিব? বৰষুণটো আহিলে অকণমান মানে এই যোনটো তাপটো আছে কমি যাব, তাৰপিছত বৰষুণ যেতিয়া আহি যায়, বৰষুণ অহাৰ লগে লগে চবফালে বানপানী হৈ যায়, কৃত্ৰিম বানপানী হয়, একদম গেলা গেলা নিচিনা যায়, মানুহে ইমান বেছিকৈ একদম পূৰা তিতা তিতা নিচিনা ভিজা ভিজা নিচিনা লাগিছে। এই বৰষুণটো জালেহে ভাল পাওঁ দেই, একদম বেয়া বস্তু দেই। তাৰপিছত একদম যোনটো একদম ড্ৰাই ছিজনটো আহি যায়, মানে শীতৰ যোনটো ছিজনটো, সেই ছিজনটো আহি যোৱাৰ লগে লগে একদম মানুহে ভাবে ইমান বেছিকৈ একদম ধূলি চুলি আহিছে নহয়, এই বৰষুণটো আহিলে বেছি ভাল আছিল, একদম ঠাণ্ডা কালিটো আহিলে বেছি ভাল আছিল। ঠিক আছে, ঠাণ্ডা কালিটো যেতিয়া আহি যায় নহয়, ঠাণ্ডা কালিটো আহি যোৱাৰ লগে লগে মানুহ একদম কঁপনিত থাকিব নোৱাৰে, তেতিয়া ভাবে এই গৰম কালিটো অহাহেঁতেন বেছি ভাল আছিল। আৰু সেইটো কাৰণে যোনটো ছিজনত, ছিজনৰ যোনটো একদম পূৰা ফূৰ্তি কৰিব লাগে নহয়, সেই ফূৰ্তি কৰাত মানুহ একদম বিৰত হৈ থাকে। তাৰমানে প্ৰত্যেকটা যোনটো একদম পূৰা এই ছিজনবিলাক আছে নহয়, এই কালবিলাক আছে নহয়, গৰম কালি, ঠাণ্ডা কালি, বৰষুণৰ কালি, সেই সময়টো মানুহে এনজয় কৰিবলৈ পাহৰি যায়। আৰু সেই সময়ত যোনখিনি বস্তু মানুহে পাব লাগে, যোনটো একদম ফূৰ্তি পাব লাগে, সেই ফূৰ্তিটো পাওঁ বঞ্চিত হৈ থাকে। মই তোৰ এই কথাটো সমৰ্থন দিছোঁ, মানুহে সেইটো কাৰণে প্ৰত্যেকটা যোনটো ঋতু আছে নহয়, ঋতুৰ যোনটো একদম মধুৰতাটো আছে নহয়, সেইটো উপভোগ কৰিবলৈ পাহৰি যায়, কাৰণ মানুহে সদায় বেলেগ বস্তু বিচাৰি থাকে। মানুহ যদি একদম পূৰা ধুনীয়াকৈ চলিলেহেঁতেন, ঋতুবিলাক প্ৰত্যেকটা ঋতু যদি মানুহে এনজয় কৰিলেহেঁতেন নহয়, তেতিয়া মানুহৰ জীৱনত ইমান বেছিকৈ দুখ নাহিলেহেঁতেন। কিন্তু মানুহে সদায় বেলেগ বস্তু বিচাৰি থাকে, বিচাৰি থাকে, বিচাৰি থাকে, সেইটো কাৰণেহে আচল যোনটো বস্তু, নিজৰ লগত বৰ্তমান যোনটো বস্তু আছে নহয়, সেই বস্তুটোৰ যোনটো ফূৰ্তিটো আছে নহয়, সেইটো উপভোগ কৰিবলৈ পাহৰিয়েই যায়। এইটো এটা আসল কথা বন্ধু, নিজৰ ভৱিষ্যতে গঢ়িব যাওঁতে যাওঁতে নিজৰ বৰ্তমানটো মানুহে একদম পূৰা শেষ কৰি দিয়ে, কিন্তু মানুহে এটা বস্তু পাহৰি যায় কি, বৰ্তমানৰ পৰাহে নিজৰ ভৱিষ্যতো গঢ় লয়। এইটো আসল কথা বন্ধু, আমাৰ নিচিনা মহান জ্ঞানীবিলাকৰ মহান জ্ঞানটো মানুহবিলাকে নলয়, সেইটো কাৰণে সমস্যাটো হৈছে। এতিয়া বন্ধু, ফুটবলৰ ৱৰ্ল্ড কাপটো চালি নাই, এবাৰ আৰ্জেণ্টিনা জিকিলে নহয়? হয় দে, বেছিভাগ মানুহে আকৌ আৰ্জেণ্টিনা জিকাটো বহুত বেছিকৈ কামনা কৰি আছিল, কাৰণ আমাৰ ইয়াত যেনেকৈ শচীন তেণ্ডুলকাৰ নহয়, ঠিক তেনেকৈ তাত মেছি আছিল। আৰ্জেণ্টিনা মেছি এখন একদম পূৰা লাষ্ট মেচ আছিল, মানে লাষ্ট ৱৰ্ল্ড কাপ আছিল, সেইটো কাৰণে জিকাটো চবেই কামনা কৰি আছিল, মানে ট্ৰিবিউট এটা দিম বুলি, সেইটো কাৰণে সকলোবিলাক মানুহে সেইটো প্ৰাৰ্থনা কৰি আছিল। এতিয়া বন্ধু, মোৰ মেছিৰ কাৰণে বহুত বেছিকৈ দুখ লাগিছে জানানে, মই মেছিক বহুত বেছিকৈ ভাল পাওঁ, মেছি এইটো লাষ্ট ৱৰ্ল্ড কাপ, তাৰপিছত মেছিটো নেখেলে হয় নাইৰিকাই হৈ যাব, কিন্তু অসমত যদি মেছি জন্ম ল'লেহেঁতেন নহয়, অসমৰ মুখ্যমন্ত্ৰীয়ে কিন্তু মেছিক একদম ডি এছ পি বনাই দিলেহেঁতেন, তেতিয়া একদম ধুনীয়াকৈ ডি এছ পি চাকৰিটো কৰি থাকিব পাৰিলেহেঁতেন জানানে। হয় বন্ধু, এইটো নিজৰ নিজৰ ভাগ্যৰ কথা, যদি অসমত জন্ম হ'লহেঁতেন নহয়, বহুত বেছি ভাগ্যশালী হ'লহেঁতেন, কিন্তু কি কৰিব, আৰ্জেণ্টিনাতহে জন্ম হ'ল, সেইটো কাৰণে আৰু ডি এছ পিটো নহ'ল, আৰু সেইটো কাৰণে আৰু আমি আৰু বহুত বেছি দুখিত। কিন্তু বন্ধু, আমি এটা কাম কৰিব পাৰোঁ, অসমত জন্ম নহ'ল কি হ'ল, আমি তেখেতক নিজৰ অসমৰ মানুহ বুলিয়ে ভাবি ল'ব পাৰোঁ, আৰু আজিৰ পৰা আমি মেছিক ডি এছ পি মেছি বুলি মাতিম, কি ক? তাত কচন্দে বগামলা, তোৰ এই কথাটো মই পূৰ্ণ সমৰ্থন দিছো, ডি এছ পি মেছি কি? ৰাজি গ'ল দেখোন। নমস্কাৰ নমস্কাৰ, কেনেকুৱা খবৰ তোমালোকৰ? ভালে আছো ছাৰ। বা ঠিক আছে, আজি তহঁত গোটেইকেইটাৰে মই ছাৰপ্ৰাইজ টেষ্ট এটা ল'ম, মানে একদম পূৰা আকস্মিক যোনটো পৰীক্ষা বুলি কয় নহয়, সেই পৰীক্ষাটো ল'ম, আৰু সেই পৰীক্ষাত যদি তহঁতি উত্তীৰ্ণ হ'ব পাৰ, তেতিয়াহ'লে তহঁত গোটেইকেইটাকে মই দাসৰ দোকানত লৈ গৈ পিনে চিঙিৰা চাহ আৰু গজা খুৱাম। আপুনিতো একো পৰীক্ষা ল'ম বুলি আমাৰ আগতে কোৱা নাছিল।
আকস্মিক পরীক্ষা মানে আকস্মিক পরীক্ষা। এতিয়া আকস্মিক পরীক্ষা কথা যদি মই তহতক আগতে জনায় দিও কি আকস্মিক পরীক্ষা এটা লম, তেতিয়াহলে তাত আকস্মিকতা বলে কি বস্তু থাকিব কচোন? একো কিন্তু পৰন্তি নাই। এই আকস্মিক পরীক্ষার দ্বারা মই তহতর যোনটো সাধারণ জ্ঞানটো আছে নহয় সেই সাধারণ জ্ঞানটো চাম। প্রত্যেকটা প্রশ্নের লগত চারিটা উত্তর লাগি থাকিব আর তহতি শুদ্ধ উত্তরটো কব লাগিব। কথাটো গম পাইছ নে? ঠিক আছে, তেতিয়াহলে সবতছে প্রথমতে এতিয়া বর্তমান ভাইরেল হয়ে থাকা যোনটো ইস্যু আছে সেই ইস্যুটোর বিষয়ে মই তহতক প্রশ্ন সুদিব বিচাৰিছো। দৰাটোৰ নাম কি আছিল তো কো? দিব্যজ্যোতি তালুকদার। ভেরি গুড, ভেরি গুড। দৰাটো কোনটো ঠিকনাত থাকিছিল, দৰাটো কোনটো জায়গাত বসবাস কৰিছিল সেই জায়গাডোখৰ নাম কো? স্যার গুৱাহাটী হেঙাবাই লিচুবাগান স্যার। আরে বা, তহতি দেখুন বহুত কথা জানো। বাৰু ঠিক আছে, কইনাজনী নামটো কি আছিল কচোন আর কইনাজনী কোনটো জায়গাত বসবাস কৰিছিল হেতু ক, ভেলেক তয়ে ক। স্যার কইনাজনী বসবাস কৰিছিল বৰপেটা হাউলি খাতালপাৰাত আর তাই নাম আছিল ধীরা দাস। কইনাজনীক দৰাটোৱে যোনটো শ্যাম্পু দিছিল সেই শ্যাম্পুটোৰ নাম কি আছিল? সানসিল্ক শ্যাম্পু। কইনাজনী কিন্তু আসলতে কি শ্যাম্পু ব্যবহার কৰিছিল হেতু ক? স্যার কইনাজনী আসলতে ট্রেসিমি শ্যাম্পু ব্যবহার কৰিছিল আর দৰাটোৱে নজনা নবুজাকৈ সানসিল্ক শ্যাম্পুটো দি দিলে নহয়। বহুত বেছি ধন্যবাদ দিছো কি আমাৰ সাধাৰণ জ্ঞানটো ইমান বেছিকে যে বঢ়াই দিছে আর ইমান গুরুত্বপূর্ণ কথা কিছুমান যে আমি গম পাইছো সেইটো সবচেয়ে ডাঙৰ কথা স্যার। ঠিক আছে কচোন, দৰাজন পেশাত কি কাম কৰিছিল? তেখেত ইঞ্জিনিয়াৰ আছিল, অভিযন্তা। বাৰু ঠিক আছে কচোন, কইনাজনীৰ মতে সানসিল্ক শ্যাম্পু কোনে ঘঁহে? মই তহঁতক চাৰিটা বিকল্প দিছো দেই, মাৰে, বাপেৰে, ককায়েৰে আৰু বৈনীয়েৰে। তাৰ বৈনীয়েৰে। কইনাজনীৰ মতে দৰা ঘৰে কইনা ঘৰৰ কি বস্তু কাটিলে? নম্বৰ ওৱান ঠেং হাত, নম্বৰ টু মাথা, নম্বৰ থ্ৰী নাক কাণ আৰু নম্বৰ ফ'ৰ আটাইকেইটা। ভেৰি গুড, ভেৰি গুড। তহঁতৰ এই জ্ঞানটো দেখি পিনে মোৰ চকুৰ পৰা পানী ওলাই গৈছে অ। বাৰু ঠিক আছে কচোন, কইনাৰ ককায়েকে কিমান টকা কাপোৰ দিছে? নম্বৰ ওৱান 10,000, নম্বৰ টু 20,000, নম্বৰ থ্ৰী 30,000, নম্বৰ ফ'ৰ 23,000। নম্বৰ ফ'ৰ 23,000 টকা কাপোৰ দিছিল। বাৰু ঠিক আছে কচোন, দৰাই কইনাক কি দিবলৈ জ্ঞান নহ'ল বুলি কইনাজনীয়ে উল্লেখ কৰিছিল? নম্বৰ ওৱান দুখন দলিল, নম্বৰ টু বগা হংস খাৰু, নম্বৰ থ্ৰী ছাগলী এটা, নম্বৰ ফ'ৰ মৰম চেনেহ। ল'ৰাটোৰ মতে কি পৰিধান কৰিলে ৰেড হট চিলি যেন লাগে? ঠিক আছে ৰমেন, তই এফালে আছোন। এতিয়া এই দৰা আৰু কইনাৰ যোনটো সম্পূৰ্ণ কাহিনীটো আছে নহয় সেই সম্পূৰ্ণ কাহিনীটোৰ তই ধুনীয়াকৈ ৰচনা এটা গাই শুনা। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম ৰমেন তামলী। আজি ছাৰে মোক যোনটো বিষয়ৰ ওপৰত ৰচনা গাই শুনাব দিছে বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় এইটো কাৰণে, কাৰণ বৰ্তমান গোটেই অসমত, সমগ্ৰ অসমত এই বিষয়টোৱে তোলপাৰ লগাই আছে। এখন বিয়া কেন্দ্ৰ কৰি পিনে সমগ্ৰ বিষয়টো আৰম্ভ হৈছিল। জোৰোণ দিয়া হৈ যোৱাৰ পিছত দৰা পক্ষই কইনা পক্ষত ফোন কৰি পিনে জনায় কি তেখেতলোকে কইনা আনিব নেযায়, আৰু তাৰ পিছত আৰম্ভ হয় অভিযোগ আৰু প্ৰতি অভিযোগৰ খেল, যিটো খেল সমগ্ৰ অসমবাসী ৰাইজে দেখিছিল আৰু সমগ্ৰ নিউজ চেনেলবিলাকে নিজৰ TRP বঢ়াবলৈ কাৰণে এই বিষয়টো বাৰে বাৰে খুচি খুচি খুকুটি খুকুটি উলিয়াই এই বিষয়টো গভীৰতাত যোৱাৰ আগতে আমি সবতছে প্ৰথমে জানি ল'ব লাগিব কি বিয়া মানে কি। বিয়া কেৱল দুজন ব্যক্তিৰ মিলন নহয়, দুখন পৰিয়ালৰ মিলন।
বিয়া দুই প্রকার, এটা হয়েছে লাভ ম্যারেজ, যোনটো আপনার লড়া আর ছোৱালীয়ে ভাল পায়, হিতুয়ে হিতুয়ে মনের কথা বুঝে, সকল কথাবিলাক বুঝি লয়, জানি লয়, তারপর সিদ্ধান্ত এটা লয় কি আমি বিয়া পাতিম, তারপর ঘরত কয়, ঘরত কোয়ার পিছত দুই ঘরের মাজত একদম কোবা মোকামিলা হয়, মোকামিলা হওয়ার পিছত বিয়া হয়। আর দ্বিতীয় যোনটো বিয়াটো হয়েছে, সেই বিয়াটো হয়েছে এরেঞ্জ ম্যারেজ, যোনটো বিয়া মাক বাপেকে পাতি দিয়ে, তার মানে মাক বাপেকে ছোৱালী ঘরে যায় নাইবা লড়া ঘরে আহে, হেনেকুৱা কিবা কিবি হয়, মাক বাপেকর মিলন হয়, মাক বাপেকর কথা বতরা হয়, তারপর লড়া ছোৱালীয়ে ইটোয়ে হিতুক লগ পায়, তারপর কথা বতরা পাতে, আর বহুত কম সময়ের ভিতর সেই বিয়াখন হয়ে যায়। যখন বিয়া বিষয়ে আমি আলোচনা করবো, এই বিয়াখন হব লাগিছিল ডিসেম্বর 15 তারিখে, কিন্তু ভাগ্য কয় বা দুর্ভাগ্য কয় এই বিয়াখন আপনার নহল, একদম লাস্ট মোমেন্টত, একদম শেষ মুহূর্তত এই বিয়াখন বাতিল হল, ক্যানসেল হল, তার মানে একেবারের কারণে শেষ হয়ে গেল। অবশ্যই প্রথমতে মই আপোনালোকৰ এটা কথা কব বিচাৰিছো কি লাভ মেৰেজ যোনটো হয়, ভাল পাই পিনে যোনটো বিয়া পতা হয় নহয়, তাত বহুত বেছিকৈ চেক্রিফাইচ থাকে, বুজাবুজি থাকে, লৰা পক্ষৰ পৰাও থাকে, ছোৱালী পক্ষৰ পৰাও থাকে, ছোৱালী পক্ষৰ সকলোবিলাকে গম পায়, মানে ছোৱালীজনীয়ে গম পায় কি লৰা ঘৰৰ মানুহবিলাক কেনেকুৱা, আৰু লৰাটো বহুত ভালকৈ গম পায় কি ছোৱালী ঘৰৰ মানুহবিলাক কেনেকুৱা, সেইটো কাৰণে বহুত ধুনীয়াকে এডজাষ্ট কৰি পিনে থাকে আৰু একো সমস্যা নহয়। এৰেঞ্জ ম্যারেজ বোলা যোনটো বিয়াটো থাকে ন, এই বিয়াটো আপোনাৰ বৰ বেলেগ ধৰণৰ বিয়া হয়, এই বিয়াটোত মাক বাপেক বা সম্পৰ্কৰ মানুহে লৰা বা ছোৱালী চাই দিয়ে, এইটো লৰাৰ কাৰণে এজনী ছোৱালী ভাল হ'ব বা এইজনী ছোৱালীৰ কাৰণে এইটো লৰা ভাল হ'ব, এইটো চাই দিয়ে আৰু দুটা পৰিয়ালৰ মিলন হয়। আৰু এই যোনটো বিয়াটো আছে নহয়, এই বিয়াটোত বহুত বেছিকৈ এডজাষ্ট কৰিব লাগে, ভাল পোৱাতকৈ বেছি বেছি এডজাষ্ট কৰিব লাগে, কাৰণ সম্পূৰ্ণ নতুন এটা পৰিয়াল, সম্পূৰ্ণ নতুন এজন মানুহ, গতিকে বুজাবুজিটো বহুত বেছি হ'ব লাগে। যোনখন বিয়াৰ বিষয়ে মই কবলৈ লৈছো, সেই বিয়াখন হৈছে আপোনাৰ এৰেঞ্জ ম্যারেজ, সম্পূৰ্ণ এটা নতুন পৰিয়াল, এটা নতুন মানুহ লগত ছোৱালী এজনীয়ে নিজৰ জীৱনটো অতিবাহিত কৰিম বুলি ভাবিছে, গতিকে ইয়াত যোনটো বুজাবুজিটো আছে নহয় বহুত বেছি হ'ব লাগিব, যিটো নোহোৱাৰ কাৰণে এই বিয়াখন কেনচেল হ'ল। দৰাৰ বাপেকে ছোৱালী এজনী চাই আহিলে, পছন্দ কৰি আহিলে, আৰু তাৰপিছত দৰা নিজৰ লগৰ ল'ৰাৰ লগত গ'ল, ছোৱালীৰ লগত কথা চথা পাতিলে, তাৰপিছত ফোন নম্বৰ এক্সচেঞ্জ হ'ল, তাৰপিছত কথা বতৰা পাতিলে, আৰু এই যোনটো বিয়াটো আছে নহয়, বিয়াৰ দিন ধাৰ্য কৰা হ'ল। দৰাৰ মতে ছোৱালীজনী বহুত বেছি মেটেৰিয়েলিষ্টিক আছিল, তাই বিয়াৰ আগৰ পৰাই যোনবিলাক আপোনাৰ কাপোৰ কানি পিন্ধিম বুলি ভাবিছিল, যোনবিলাক আপোনাৰ পাটৰ কাপোৰ হওক বা আপোনাৰ গহনা চহনা যোনবিলাক হওক, সেইবিলাক যোনবিলাক আপোনাৰ ল'ম বুলি ভাবিছিল নহয়, সেইবিলাক একদম পুৰা বেলেগ ধৰণৰ ডিজাইনৰ হ'ব বুলি তাই একদম পুৰা দৰাটোক কৈ ফুৰিছিল। আৰু সেইটো কাৰণে দৰাই কৈছে, যিহেতু বহুত বেছি মেটেৰিয়েলিষ্টিক আছিল, সেইটো কাৰণে মই ছোৱালীজনী বাদ দিলোঁ, ছোৱালীজনীৰ লগত বিয়া নাপাতিলোঁ। যদি তুমি আগতেই গম পাইছিলা কি ছোৱালীজনী ইমান বেছি মেটেৰিয়েলিষ্টিক আছিল, তেতিয়াহ'লে তুমি বিয়াখন আগতেই ভাঙি দিব লাগিছিল, তুমি আগতে কি কাৰণে নেভাঙিলা, প্ৰথম প্ৰশ্ন। কইনাজনী ভায়েকৰ মতে দয়া পক্ষই বোলে বহুত বেছিকৈ যৌতুক বিচাৰিছিল, আৰু ইমান বেছিকৈ যৌতুক বিচাৰিছিল, সেই যৌতুকটো দিব নোৱাৰাৰ কাৰণে দয়া পক্ষই বোলে বিয়াখন ভাঙি দিলে। যদি যৌতুক বিচাৰিছে বুলি তোমালোকে আগৰ পৰা জানাই, তেতিয়াহ'লে বিয়াখন আৰম্ভ হোৱাৰ আগতে তোমালোকে ভাঙি দিব লাগিছিল, কি কাৰণে ভাঙিলা, দ্বিতীয় প্ৰশ্ন। কইনাজনীৰ মতে ল'ৰাটোৱে বহুত সৰু সৰু কথাবিলাক বহুত ডাঙৰ ডাঙৰ কৰি দিয়ে, গতিকে সৰু সৰু কথাবিলাক যদি ডাঙৰ ডাঙৰ কৰি দিয়ে বুলি অভ্যাসটো আছে বুলি তুমি জানাই, তেতিয়াহ'লে ইমান ডাঙৰ কথাবিলাক তুমি কি কাৰণে ক'লা, তুমি কি কাৰণে ক'লা কি তোমালোকে যোনটো জোৰোণ দিছা, সেই জোৰোণটো পাই পিনে আমাৰ নাক কাণ চব কাট খাই গৈছে, গোটেই গাঁৱৰ আগত আমি আমাৰ একদম নাক কাণ দেখাব পৰা নাই। দ্বিতীয় কথাটো হৈছে যোনবিলাক কাপোৰ দিছা চব আউটডেটেড কাপোৰ দিছা। তৃতীয় কথা হৈছে যোনটো তোমালোকে মোক চেম্পু দিলা, ছানচিল্ক চেম্পু, সেই চেম্পুটো তোমাৰ ভনীয়ে ঘঁহিব পাৰে, মই সেইবিলাক চেম্পু ব্যৱহাৰে নকৰো, ইমান ডাঙৰ ডাঙৰ কথাবিলাক তুমি কিয় ক'লা। ল'ৰাটোৰ মতে ছোৱালীজনী বহুত বেছি অবুজৰ আছিল, বহুত বেছি ডিমাণ্ডিং আছিল, আৰু এই কথাবিলাক ল'ৰাটোৱে সদায় ছোৱালীজনীক বুজাইছিল। যদি ল'ৰাটোৱে ছোৱালীজনীক বুজাবলৈ কাৰণে সক্ষম হৈছিলে, তেতিয়াহ'লে এই যোনটো কথাটো আছিল, এই কথাটো ল'ৰাটোৱে শান্ত মগজত কি কাৰণে নুবুজালে, সেইটো হৈছে চতুৰ্থ প্ৰশ্ন। যি কি নহওক, মই এটা কথাই ক'ম, দুয়ো পক্ষই দুখী আছিল, কাৰণ দুয়ো পক্ষৰ যোনবিলাক আপোনাৰ ভাল কৰ্মবিলাক আছিল, যোনবিলাক বেয়া কৰ্মবিলাক আছিল, সকলোবিলাক বস্তু ভালদৰে জানিছিল বুজিছিল, আৰু ইমানখিনি জানি বুজি পিনে অন্তিম পৰ্যায়লৈকে যিহেতু বস্তুটো থলে, সেই বস্তুটো থোৱাৰ কাৰণে বস্তুটোত বহুত বেছিকৈ জুই লাগি গ'ল, আৰু এই জুইৰ তাপটো সমগ্ৰ অসমবাসী ৰাইজে ভুগিব লগা হ'ল। এখন বিয়াৰ পৰা আমি বহুত বেছিকৈ শিক্ষা পালোঁ, আমি এইটো বস্তু শিক্ষা পালোঁ কি চেম্পু লৈ পিনে আমি কেতিয়াও কাজিয়া লাগিব নালাগে, কাপোৰ কানি লৈ পিনে আমি কেতিয়াও কাজিয়া লাগিব নালাগে, যদি কোনোবা অভুজন থাকে, সেই অভুজনটোক বুজাবলৈ যদি এবাৰ চেষ্টা কৰিলে নোৱাৰিলে, দুই নম্বৰ বাৰ যদি নোৱাৰিলে, তেতিয়াহ'লে তিন নম্বৰ বাৰ চেষ্টাও কৰিব নালাগে, একদম দূৰত থাকিব লাগে, মুঠতে মনে মিলা মানুহ লগতে আপুনি থাকিব লাগে, যদি মনে প্ৰাণে মানুহ নিমিলে তেতিয়াহ'লে জু জবস্তি এটা ৰিলেশ্যন ৰাখি পিনে একো লাভ নাই। আৰু এইখন বিয়া যিহেতু ভাঙিলে ভালেই হ'ল, দৰা পক্ষৰ কাৰণে ভাল হ'ল, ছোৱালী পক্ষৰ কাৰণে ভাল হ'ল,
নহলে পিছলে বহুত ডাঙৰ অঘটন হলহেতেন। যি কি নহওক, ইমানখিনি কথা কৈয়ে আজি মোৰ যোনটো ৰচনাটো আছে মই সামৰণি মাৰিছো। মই আশা কৰিছো আপোনালোকে এই ভিডিঅটো চাই ভাল পাইছে, যদি ভাল পাইছে তেতিয়া লাইক এটা মাৰি দিব, চেনেলটো ছাবস্ক্রাইব কৰিব কাৰণে পাৰিব। আৰু ইমানখিনি কথা কৈয়ে আৰু নিউটন মহাগুৰু নাম লৈ আজি মোৰ যোনটো ৰচনা আছে ইমানতে সামৰণি মাৰিছো। আউ হৰি আউ আৰাম।